ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি তোমালোকৰ বাবে মই লৈ আহিছোঁ বি এ ফৰ্থ ছেমৰ আছামিছ মেজৰ পেপাৰ ভাষা বিজ্ঞান পেপাৰখনৰ তিনি নম্বৰ চেপ্তাৰটোৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ অহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ফাৰ্ষ্ট কুৱেশ্যনটো হৈছে ৰূপতত্ব কাগুলে এন্সাৰটো হ'ল বৰ্ণনাত্মক ভাষাবিজ্ঞানে সামৰি লোৱা আন এটা দিশ হৈছে ৰূপতত্ত্ব ভাষাত উচ্চাৰিত হোৱা ধ্বনিসমূহ বাছি ওলোৱাৰ পাছত ধ্বনি সংযোগৰ ফলত সৃষ্টি হোৱা ৰূপসমূহৰ বিষয়ে অধ্যয়ন কৰাই ৰূপতত্বৰ প্ৰধান কাম একোটা ভাষাত বিভিন্ন শব্দৰ প্ৰয়োগ ঘটে যেনে বিশেষ বিশেষণ সৰ্বনাম ক্ৰীড়া অব্যয় ক্ৰীড়া বিশেষণ ইত্যাদি এই শব্দবোৰৰ গঠন ৰীতি সম্পৰ্কে আলোচনা দাঙি ধৰা হয় শব্দৰ মূল আৰু ধাতুমূলৰ লগত যোগ হোৱা বদ্ধ ৰূপ যেনে বিভক্তি প্ৰত্যয় আদিৰ ভূমিকা লিংগ নিৰ্ণয় বচন আদি সম্পৰ্কেও ৰূপতত্তৰ আলোচনাত সামৰি লোৱা হয় দুই নম্বৰ কুৱেশ্যনটো হৈছে বাক্যত্ত কাগোলে এনচাৰটো হ'ল ধনী সংযোগ আৰু ৰূপ সংযোগৰ ফলত সৃষ্টি হোৱা পথসমূহৰ অৰ্থৰ সংগতি ৰাখি বহুৱাই বাক্যৰ সৃষ্টি কৰা হয় প্ৰত্যেক ভাষাৰে বাক্য বিন্যাস কিছুমান নিজস্ব বৈশিষ্ট্য থাকে সাধাৰণ অসমীয়া ভাষাত বাক্যৰ ক্ৰম হৈছে কৰ্তা কৰ্ম ক্ৰিয়া আন ভাৰতীয় আৰ্যভাষাসমূহতো বাক্যৰ প্ৰদৰ্শ অসমীয়া ভাষাৰ সৈতে একেই কিন্তু ইংৰাজী ভাষাত কৰ্তা ক্ৰিয়া কৰ্ম এনে সুকীয়া ধৰণৰ পদৰ ক্ৰম ইংৰাজী বাক্যৰ পৰিলক্ষিত হয় এনেবোৰ কথা বাক্য বিন্যাসৰ ভিতৰুৱা তদুপৰি বাক্যৰ বিভিন্ন প্ৰকাৰ ৰূপান্তৰ ক্ৰিয়াৰ সহায়ত নতুন নতুন বাক্য সৃষ্টি আদি কথাবোৰো বাক্যতত্বই সাম সামৰি থয় তিনি নম্বৰ কুৱেশ্যনটো হৈছে ভাষাৰ ৰূপান্তৰ ৰূপতাত্ত্বিক গঠন গঠনত আকৃতি প্ৰকৃতি আৰু উপকৃতি বুলিলে কি বুজে ভাষাৰ ৰূপতত্ব আলোচনাৰ প্ৰধান সামগ্ৰী হ'ল আকৃতি এই আকৃতিসমূহৰ পৰাই প্ৰকৃতি আৰু উপকৃতিৰ নিৰ্ণয় কৰা হয় প্ৰথমটো হৈছে আকৃতি এক বা একাধিক বৰ্ণনে বৰ্ণৰে ৰূপ বা আকৃতি গঠিত হয় আকৃতিবোৰক ভাষাৰ গঠনৰ নিৰ্ণয় অনুসৰি লগ লগাই শব্দ আৰু পদ গঠন কৰা হয় পদসমূহক যথা স্থানত বহুৱাই বাইকৰ সৃষ্টি কৰি মনৰ ভাৱ আদান প্ৰদান কৰা হয় বাইকত ব্যৱহৃত পদবোৰক খণ্ডিত কৰি আকৃতিসমূহ বাছি ওলোৱা হয় সাধাৰণতে শব্দ বুলিলে আমি স্বয়ং সম্পূৰ্ণ নিজা অৰ্থ থকা এক উপাদান বুলি বুজোঁ ৰূপতত্বৰ আলোচনাত শব্দ আৰু ৰূপ বা আকৃতিৰ এই দুটাৰ মাজৰ পাৰ্থক্য আছে শব্দ এটাত একাধিক উৎপাদন নিহিত হৈ থাকে আৰু প্ৰতিটো শব্দৰ অৰ্থৰ প্ৰতি দৃষ্টি ৰাখি একাধিক খণ্ডত বিভাজন কৰিব পাৰি ক্ষুদ্ৰতম বিভাজিত শব্দবোৰক ৰূপ বা আকৃতি বোলা হয় আকৃতি বা ৰূপ ভাষা এটাৰ ক্ষুদ্ৰতম অৰ্থবহগোট জন লয়েঞ্চৰ মতে ভাষাত ব্যৱহৃত শব্দক যেতিয়া খণ্ডিত কৰা হয় সেই খণ্ডিত কৰি ওলোৱা খণ্ডবোৰকে ৰূপ বা আকৃতি বোলে উদাহৰণস্বৰূপে মানুহজন গৰুবোৰ কলমটো আদি শব্দকেইটাক মানুহ যুগ জন গৰু যবোৰ কলম যুগটো আদি সুদ্ৰতম অৰ্থ অৰ্থপূৰ্ণ খণ্ড ভাঙিলত মানুহ গৰু কলমজনটো বোৰ আদি ৰূপ পোৱা গৈছে ইহঁতক ইয়াতকৈ আৰু সৰু সৰু গোটত ভাগ কৰিব নোৱাৰি আৰু ইহঁতৰ প্ৰত্যেকৰে একোটা ধৰ্ম অৰ্থ আছে ইহঁত প্ৰত্যেকেই একোটাহঁত আকৃতি তাৰ পিছৰো হৈছে প্ৰকৃতি ৰূপতাত্ত্বিক আলোচনাৰ মৌলিক একক হ'ল প্ৰকৃতি ভাষাৰ এক বা একাধিক বৰ্ণৰে গঠিত আকৃতিসমূহৰ ধনীগত আৰু অৰ্থগত সাদৃশ্য বিচাৰ কৰি একেই ধ্বনিযুক্ত আৰু অৰ্থবাহক ৰূপবোৰক শ্ৰেণীবদ্ধ কৰা হয় একেদৰে শ্ৰেণীবদ্ধ কৰা ৰূপ আকৃতিসমূহ প্ৰয়োগ বিশ্লেষণ কৰি বিৰোধ আছেনে নাই অৰ্থাৎ একে পৰিৱেশত ব্যৱহাৰ কৰিলে অৰ্থৰ শ্ৰেণী পৰিৱৰ্তন কৰিব নে নোৱাৰে তাক বিশ্লেষণ কৰা হয় বিৰোধ নথকা ৰূপবোৰক একোটা গোট কৰি প্ৰকৃতি বুলি চিনাক্ত কৰা হয় তাৰপিছৰটো হ'ল উপাকৃতি ভাষাত ব্যৱহৃত পদবোৰৰ খণ্ডিতকৰণ প্ৰক্ৰিয়াৰে আকৃতিবোৰ বাচি উলিওৱাৰ পাছত ধনীগত আৰু অৰ্থগত মিললৈ লক্ষ্য কৰি আকৃতিসমূহক কিছুমান গোটত ভাগ কৰি প্ৰকৃতি নিৰ্ণয় কৰা হয় এই প্ৰকৃতিৰ নিৰ্দিষ্ট পৰিৱেশগত বিচিত্ৰতাক উপাকৃতি বোলা হয় কোনো এটা প্ৰকৃতিৰ উপাকৃতিসমূহ চিনাক্ত কৰোঁতে তলত উল্লেখ কৰা উপাদানসমূহ বিচাৰ কৰা হয় যেনে আকৃতিসমূহ একে অৰ্থ বিশিষ্ট হ'ব লাগে আকৃতিসমূহৰ প্ৰয়োগৰ স্থানত নিৰ্দিষ্ট হ'ব লাগিব অৰ্থাৎ পৰিপূৰক অৱস্থা থাকিব লাগে তৃতীয়টো হৈছে আকৃতিসমূহ সমান্তৰাল গঠন প্ৰয়োগ হ'ব লাগে